নতুন কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ বিশিষ্ট পণ্ডিত নাৰায়ণ চন্দ্ৰ গোস্বামীৰ বৈকুণ্ঠ প্ৰাপ্তিত শোকগ্ৰস্ত বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ শৰ্মা। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়াগৰাকীয়ে নাৰায়ণ চন্দ্ৰ গোস্বামীৰ বৈকুণ্ঠ প্ৰাপ্তিত শোক প্ৰকাশ কৰি তেওঁৰ আত্মাৰ সদগতি কামনা কৰাৰ লগতে নতুন কমলাবাৰী সত্ৰৰ সমূহ সত্ৰবাসী ভক্তৰ প্ৰতি সমবেদনা জ্ঞাপন কৰিছে। আজি মই নামঘৰৰ পৰা আহি ঘৰ সোমোৱাৰ লগে লগে নতুন কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ বাপজনা তেওঁ বৈকুণ্ঠকামী হোৱা বুলি শুনি বৰ মৰ্মাহত হ'লোঁ। তেখেত সত্ৰীয়া সংস্কৃতিৰ এটা আৰু নীতি সদাচাৰৰ এটা বৰ ঘূৰি ধৰোতা লোক আছিল। তেখেতে আমাৰ সত্ৰবিলাকৰ হকে যিকোনো ক্ষেত্ৰতে কিবা সমস্যা উপস্থিত হ'লে তেখেতে তেওঁৰ মূৰ দাঙি ধৰিছিল বা আমাৰ হকে মাত মাতিছিল। যিয়ে নহওক, এদিন সকলোৱে যাবই লাগিব। তেওঁৰ যিটো অৱদান সমাজৰ মাজত এৰি থৈ গৈছে, সেই অৱদান কোনে পাহৰিব নোৱাৰে। আমি সত্ৰত অসমৰ সত্ৰবিলাকৰ প্ৰায় 800 সত্ৰত আমিতো সত্ৰাধিকাৰবিলাক আছোঁ, কিন্তু তেওঁ অলপমান ব্যতিক্ৰম আছিল এইয়ে, তেখেতে খুব কমকৈ কথা কৈছিল আৰু খুব ভাবি চিন্তি এটা সিদ্ধান্ত আছিল, যেতিয়া সিদ্ধান্তক আমি না কৰিব নোৱাৰোঁ। এইটো তেওঁৰ বৰ মহৎ গুণ আছিল আৰু তেখেতৰ লগত মোৰ বিশেষভাৱে মোৰ ওতঃপ্ৰোতভাৱে মই জড়িত আছিলোঁ। তেখেতে মোক বৰ ভাল পাইছিল, ময়ো তেখেতক বৰ ভাল পাইছিলোঁ। আৰু দ্বিতীয়তে তেওঁৰ সকলো কাৰ্যত কিবা কথা হ'লে মোক, তেওঁৰ অনুষ্ঠান সত্ৰত কিবা হ'লে মোক নিমন্ত্ৰণ কৰিছিল, মই সেইবিলাকত যোগদানো কৰিছিলোঁ। কিবা এটা ভাল পোৱা পাই আছিল আৰু। যিয়ে নহওক, তেওঁৰ মই আজি তেওঁৰ হেৰিত বৰ শোকাগ্ৰস্ত হৈছোঁ। মই তেওঁৰ আত্মাৰ সদগতি কামনা কৰিলোঁ, লগতে তেওঁৰ সত্ৰৰ সমূহ ভকতসকললৈ মই সমবেদনা জ্ঞাপন কৰিছোঁ। সকলোৱে তেওঁৰ আত্মাৰ সদগতি চিন্তা কৰক। মই বৰপেটা সত্ৰৰ ফালৰ পৰাও তেখেতক মই আত্মাৰ সদগতি কামনা কৰিছোঁ। লগতে আমাৰ বৰপেটা সত্ৰৰ যিখিনি 262 আমাৰ শাখা সত্ৰ আছে, এইসমূহ 262 শাখা সত্ৰৰ হকেও মই তেওঁৰ আত্মাৰ মই সদগতি কামনা কৰিছোঁ। সমস্ত শাখা সত্ৰয়েও তেওঁৰ আত্মা কামনা কৰক। এইখিনি মোৰ তেওঁৰ প্ৰতি ক'ব লগা। আৰু তেখেতৰ লগত আৰু এটা মোৰ বিশেষ সম্বন্ধ আছে, মোৰ পৰিয়ালৰ লোকেও তেওঁ তাতে শৰণ দীক্ষা লৈছিল। মোৰ ডাঙৰটো ছোৱালী গুৱাহাটীত, তেখেতৰ তাতে শৰণ দীক্ষা লৈছিল মোৰ গৃহত আহি। এনেধৰণৰ সম্বন্ধ এটা আছিল। গতিকে এতিয়া মই খবৰ পাই লগে লগে মই ছোৱালীজনীক ফোন কৰিলোঁ গুৱাহাটীৰ, যে মা, তোৰ গুৰুজন আজি ঢুকাল, গতিকে আজি তই দিনটো ভাত খাব নোৱাৰা, ৰাতি শুভিচন্দ্ৰ নাখাব লাগিব 3 দিন এনেকৈ। এই ছোৱালীজনী বৰ মৰ্মাহত হৈছে। যিয়ে নহওক, আমি তেওঁৰ আত্মাৰ সদগতি কামনা কৰিছোঁ। নাৰায়ণ চন্দ্ৰ গোস্বামী সত্ৰীয় সংস্কৃতি আৰু ধৰ্মীয় নীতি আচাৰৰ গুৰি ধৰোঁতা আছিল আৰু তেওঁ সমাজলৈ যি অৱদান আগবঢ়াই গৈছে সেয়া চিৰদিন থাকিব বুলি উল্লেখ কৰে বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়াগৰাকীয়ে। 3 দিন পূৰ্বে টেলিফোন যোগে তেওঁৰ স্বাস্থ্যৰ সা খবৰ লৈছিল আৰু তেওঁৰ আশু আৰোগ্য কামনা কৰিছিল বুঢ়া সত্ৰীয়াগৰাকীয়ে। পিছে 2 দিন পিছতে সত্ৰীয়া সংস্কৃতিৰ সাধক গৰাকীৰ বৈকুণ্ঠ প্ৰয়াণত বৰপেটা সত্ৰৰ সত্ৰাধিকাৰগৰাকী শোকদগ্ধ হৈ পৰিছে। বৰপেটা সত্ৰৰ সমূহ ভকতৰ লগতে বৰপেটা সত্ৰৰ 226 শাখা সত্ৰ সমাজৰ সমূহ ভকতৰ হৈ বুঢ়া সত্ৰীয়াগৰাকীয়ে আজি শোক প্ৰকাশ কৰি সত্ৰাধিকাৰগৰাকীৰ আত্মাৰ সদগতি কামনা কৰে। বৰপেটাৰ পৰা কাৰ্তিক গুজা, ৰিপৰ্ট নিউজ নেষ্ট।